Congress netitor birudhe jestho neta Prithvi Majhi bisphorok montobyo netitor bhulor babe e durdorkha hoise Congressor jestho neta gurutto nidiyar fol bhugise etia Congress dole jestho neta gurutto nidiye Congressor ajir netitoy hotakhat bhugi putro BJP jug dia buliu janale jestho Congress neta goraki jugjanor babe BJP e bohubar jugajug korar kothao kole Prithvi Majhi nijoke Congressor manhu buli koi etia Congressor niti adorkhote bisthak thoka bulile Prithvi Majhi Trinamool Congress or Jugazu Korak or Tasikar Korile, Zesto Netagoraki, Kajele or Garilogote, Artik, Tub, Diar, Prostab or Pisotu, Bizepi Kimba, Trinamool Congress, Congressolo Juan, Nibuli, Abegi Montrebo, Zesto Congressi, Netagoraki. Congress Netitor Birut has Zesto Neta Prithvi Majhi Bisphorok Montrebo, Netitor Bhulor Babe, Durdorkha Hoise, Congressor Buli Montrebo Kore Prithvi Majhi, Zesto Neta Gurutto Nidiyar Fol Bhugise, Congress Dole, E Montrebo Korise Prithvi Majhi, Zesto Neta Gurutto Nidiye, Congressor Ajir Netitoy, Gotike Hotakhat Bhugi, Putroy, BJPit, Jug Diyar Kotha Janaise, Zesto Congress Neta Gorakiye, Jugdanor Babe, BJP Bohubar, Jugajug Korar Kotha Kole, Prithvi Majhi. যেতিয়া ফ্রাস্ট্রেট হৈছিল তাৰ পিছত মই আগতে বহুত বাল বাদা দিছিল পিছত আৰু মই মানে তই যদি ভালে লিখিছ তই জি কৰিব আৰু কাৰণ নহলে ঘৰৰ কাজটো কিয় কৰিম আপুনিও কিবা ভাবিছে নেকি তেনে নহয় মই কেতিয়া ভাবা মই না ভাবো আৰু মোৰ হেতু বয়সো নাই এতিয়া ভাবিব তে জোৱাবাৰ আসলে শূন্য এই কাৰণে হল আৰু হেই দুখটো অন্তু আমাৰ লিডাৰশ্বিপ কংগ্ৰেছৰ লিডাৰশ্বিপ ইমান নহল হেতেন আমাৰ কথা যদি শুনা হলে হে মই বা আমাৰ মতে হল আমাক যদি গুৰুত্ব দিয়া হলে আজি একটু নহল হেতেন কিন্তু আমাক তাহলে গুরুটাই নিদিল লিডারশিপে গুরুটাই নিদিল আনকি আমাকে মানে বহাই দিলে তো তেনেকুৱা অৱস্থাত মানুহৰ এটা ই আছে যে আমাক যদি টিকেটে নিদিয়ে তেতিয়া আমি কি কাক লৈ কৰি থাকিম কোনে গুরুত্ব নিদিয়ে কোনে হ্যাঁ কোনে গুরুত্ব নিদিয়ে গুরুত্ব না মানে আমি আৰু বিষয় বা খবিখেক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা বিজু কুমাৰ ডেকা আপোনাৰ ওচৰলৈ আহিছো আৰু দেখিবলৈ পোৱা গৈছে এতিয়া পিতৃ কংগ্ৰেছী কিন্তু পুত্ৰ এতিয়া বিজেপি জয়েন কৰিছে হতাহাত ভুগি পুত্ৰয়ে বিজেপি জয়েন কৰিছে বুলি তেওঁ জানিবলৈ দিছে গতিকে এই মুহূৰ্তত যেহেতু তেওঁ এতিয়া কংগ্ৰেছ নেৰে বা কংগ্ৰেছতে থাকিব ইমান টুপ দিয়াৰ পিছতো তেওঁ কংগ্ৰেছ নেৰে বুলি তেওঁ মন্তব্য কৰিছে কিন্তু যেহেতু পুত্ৰ এতিয়া বিজেপিত যোগদান কৰিছে গতিকে এই লৈ তেওঁ হতাহাত ভুগিছে নেকি হয় জ্যেষ্ঠ কংগ্ৰেছী নেতা বহুকেইবাৰ মন্ত্ৰী পৃথিৱী মাজিয়ে প্ৰথমবাৰ দীৰ্ঘদিনৰ বিৰতিৰ পাছতে তেওঁ সাংবাদিকৰ সৈতে বাৰ্তালাপ কৰি তেওঁ মনৰ ভিতৰত থকা ক্ষোভসমূহ ব্যক্ত কৰিছে আচলতে বিগত এপ্ৰিলত অনুষ্ঠিত হৈ যোৱা অসম বিধানসভাৰ নিৰ্বাচনত কংগ্ৰেছ কিয় পৰাজিত হ'বলগীয়া হ'ল এই সন্দৰ্ভত তেওঁ ব্যাখ্যা কৰিছে সাংবাদিকৰ সন্মুখত তেওঁ কৈছে যে নেতৃত্বৰ ভুল আচলতে জ্যেষ্ঠ যিসকল কংগ্ৰেছী আছে সেইসকলক গুৰুত্ব নিদিলে আৰু তেওঁলোকৰ কথা শুনিবলৈ নেতৃত্বই চেষ্টাই নকৰিলে তেওঁলোকে বহু পৰামৰ্শ দিছিল দলৰ হাইকমাণ্ডক দলৰ নেতৃত্ব কিন্তু দলীয় হাইকমাণ্ড বা ৰাজ্যিক কংগ্ৰেছৰ নেতৃত্বই তেওঁলোকক গুৰুত্ব নিদি একাষৰীয়া কৰি ৰাখিল আৰু নিৰ্বাচনী প্ৰচাৰসমূহতো তেওঁলোকক মতা নহ'ল বা নিমন্ত্ৰণ জনাই প্ৰচাৰ কাৰ্যত তেওঁলোকক লিপ্ত নকৰালে তাৰ ফলশ্ৰুতিতে বিগত সময়ছোৱাত বিগত অসম বিধানসভাৰ নিৰ্বাচনত তাৰ পাছত উপ নিৰ্বাচনতো চৰমভাৱে ব্যৰ্থ হ'বলগীয়া হ'ল কংগ্ৰেছ এই কথা সোধ জ্যেষ্ঠ নেতাগৰাকীয়ে আজি দীৰ্ঘদিনৰ বিৰতিৰ পাছত টিভিৰ পৰ্দাত তেওঁ সদৰি কৰিছে তেওঁ কৈছে যে তৃণমূল কংগ্ৰেছৰ ফালৰ পৰাও তেওঁ বহুবাৰ তেওঁৰ সৈতে যোগাযোগ কৰিছিল ৰাজ্যিক তৃণমূলৰ অসমৰ যিখন কমিটি হ'ব সেইখনত তেওঁক নেতৃত্ব দিয়াৰ বাবেও তেওঁক আহ্বান জনাইছিল আৰ্থিকভাৱেও সহায় কৰিবৰ কাৰণে তেওঁক কোৱা হৈছিল কিন্তু তেওঁ হাৰে হিমজুৱে কংগ্ৰেছী বুলি উল্লেখ কৰিছে আৰু কংগ্ৰেছৰ নীতি আদৰ্শৰ প্ৰতি তেওঁ এতিয়াও অটুট আছে তেওঁৰ আদৰ সেয়ে তেওঁ কংগ্ৰেছ ত্যাগ নকৰে কিন্তু প্ৰদেশ কংগ্ৰেছক শক্তিশালী কৰিবৰ বাবে দলীয় নেতৃত্ব ঠিক হ'ব লাগিব সকলোকে একেলগে লৈহে কংগ্ৰেছ আগবাঢ়িব পাৰিব নহ'লে এনেদৰেই তেওঁলোক ডুবিব লাগিব বুলি তেওঁ সদৰি কৈছে মুঠতে অতি ক্ষোভ মনৰ ভিতৰত যিখিনি ক্ষোভ আছে সেইখিনি তেওঁ ব্যক্ত কৰিছে আৰু দলীয় নেতৃত্বক সকলোকে লৈ যুৱ প্ৰজন্ম যুৱ নেতৃত্বকেই হওক বা পুৰণাসকলেই হওক সকলোৱে একত্ৰিত কৰি দলটোক আগবঢ়াই নিব পাৰিব আৰু ভৱিষ্যতে তেওঁ আশা ব্যক্ত কৰিছে যে এদিন নহয় এদিন পুনৰ কংগ্ৰেছ শক্তিশালী হৈ শাসনৰ গাদীলৈ আহিব হয় এতিয়া তেওঁ বিশ্বাস কৰি আছে নীতি আদৰ্শত কংগ্ৰেছকে তেওঁ এতিয়াও কৈ আছে যে নীতি আদৰ্শৰ ওপৰত তেওঁ গুৰুত্ব দিয়ে বা কংগ্ৰেছ তেওঁ এৰি নিদিয়ে কিন্তু জ্যেষ্ঠ নেতাক গুৰুত্ব নিদিয়ে কংগ্ৰেছৰ আজিৰ নেতৃত্ব বুলি তেওঁ মন্তব্য কৰিছে গতিকে এই ক্ষেত্ৰত কংগ্ৰেছ নেতৃত্বই কি কৰে সেয়া লক্ষণীয় হ'ব
নিশ্চিতভাৱে কংগ্ৰেছৰ নেতৃত্ব নতুন যিগৰাকী সভাপতি ভূপেন বৰা ৰাজ্যিক এপিচিচিৰ সভাপতি তেওঁক ৰিকমেণ্ড কৰাৰ ক্ষেত্ৰতো জ্যেষ্ঠ নেতা পৃথিৱী মাজি অৰিহণা আছে বুলি তেওঁ নিজে কৈছে যে আজিৰ যিগৰাকী সভাপতি তেওঁক সভাপতি পদত নিযুক্তি দিয়াৰ ক্ষেত্ৰত তেওঁ ৰিকমেণ্ড কৰিছিল বুলি উল্লেখ কৰিছে কিন্তু তেওঁ কৰিবলগীয়া বহু আছে জ্যেষ্ঠসকলক তেওঁ লগত ল'ব লাগিব কিন্তু এতিয়ালৈকে লোৱা নাই বুলি সদৰি কৰিছে জ্যেষ্ঠ নেতা কেৱল পৃথিৱী মাজিয়ে নহয় নীলমণি সেন ডেকাক আঁতৰাই ৰখা হৈছে ঠিক একেদৰে শৰত বৰকটকী নুৰজামাল চৰকাৰ এইসকল নেতা নেতৃত্বকো একেলগে আনি তেওঁলোকৰ পৰামৰ্শক লৈ দলটোক আগবঢ়াই নিবৰ কাৰণে আহ্বান জনাইছে অকণ পৰা এটা সময়ত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যালয়ত অকলে অকলে বহি কংগ্ৰেছক শক্তিশালী কৰা বুলি উল্লেখ কৰিছে সেইগৰাকী অকণ পৰা কিন্তু আজিৰ তাৰিখত কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব বা দলীয় নেতৃত্বই গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে সঁচাকৈ জ্যেষ্ঠ নেতাসকলক বিগত সময়ছোৱাত দলৰ মজিয়াত ভালদৰে কাম কৰা দেখা পোৱা নাই আৰু দলীয় নেতৃত্বেও তেওঁলোকক গুৰুত্ব দিয়া নাই এনে ক্ষেত্ৰত কংগ্ৰেছৰ বৰ্তমানৰ নেতৃত্বই কি ব্যৱস্থা গ্ৰহণ কৰে সেইটো লক্ষণীয় হ'ব হয় ধন্যবাদ জনাইছোঁ বিজুক মাৰেকা হতাশাত ভুগি পুত্ৰ বিজেপিত যোগ দিয়া বুলি জনাইছে জ্যেষ্ঠ কংগ্ৰেছ নেতাগৰাকী পৃথিৱী মাজিয়ে জনাইছে এই কথা যোগদানৰ বাবে বিজেপিয়ে বহুবাৰ যোগাযোগ কৰাৰ কথাও কৈছে পৃথিৱী মাজিয়ে নিজকে কংগ্ৰেছৰ মানুহ বুলি কৈ এতিয়াও কংগ্ৰেছৰ নীতি আদৰ্শতে বিশ্বাস থকা বুলি মন্তব্য কৰিছে পৃথিৱী মাজিয়ে তৃণমূল কংগ্ৰেছৰ যোগাযোগ কৰাৰ কথা স্বীকাৰ কৰিলে জ্যেষ্ঠ নেতাগৰাকীয়ে কাৰ্যালয় আৰু গাড়ীৰ লগতে আৰ্থিক টোপ দিয়াৰ প্ৰস্তাৱৰ পিছতো বিজেপি কিবা তৃণমূল কংগ্ৰেছলৈ যোৱা নাই বুলি আৱেগিক মন্তব্য কৰে জ্যেষ্ঠ কংগ্ৰেছী নেতাগৰাকীয়ে